নমস্কাৰ বন্ধু বান্ধৱীসকল আপোনালোকৰ মাজলৈ মই আকৌ আহি গ'লোঁ নতুন এটাৰ ভিডিঅ'ৰ সৈতে এই ভিডিঅ'টো পিছে চৌব্বিছ মেৰে সেই দিনটো আমাৰ বাবে বহুতেই বিশেষ কিয়নো মোৰ ছোৱালীজনীৰ উপজা দিন তাইৰ বিশেষ দিনটো আমি কিদৰে আৰু বিশেষ কৰিবলৈ চেষ্টা কৰোঁ মানে তাইৰ মনে ভাল লগা কামখিনি কৰি যাবলৈ আমি যিমানখিনি পাৰোঁ চেষ্টা কৰোঁ তাৰে কিছুমান সৰু সৰু ভিডিঅ' আপোনালোকলৈ মই ধৰি ৰাখিছিলোঁ তাকে আপোনালোকৰ মাজলৈ মই আজি লৈ আহিলোঁ তেন্তে দেৰি নকৰি বোলো ভিডিঅ'টো আৰম্ভ কৰোঁ ৰাতি তাই বাৰ বজাত কেক কাটিবলৈ ইচ্ছাই কৰা আৰু সেই কেকটো সদায় বিচাৰে মই বা আইতাকে বনাই দিয়া বিচাৰে মানে এইবাৰ তেনেকেই সদায় প্ৰতিবাৰে কৰি দিয়া হয় আইতাকে কেকটো বনাই দিলে আৰু দেউতাকে ধুনীয়াকৈ কেকটো সজাই দিলে আৰু তাই একদম মন খোজ হোৱাকৈ একদম খোজ মানে সেইখিনি দেখিলে ভালো লাগে কাৰণ তাই এনেদৰেই সুখী এনেদৰেই কামবোৰ কৰি ভাল পায় সকলোৰে আমাক বিশেষকৈ ঘৰৰ মানুহখিনিৰ লগত আৰু তেনেদৰেই আমি চেষ্টা কৰোঁ তাই মনটো ভাল লগাই যাবলৈ পাছদিনা ৰাতিপুৱা হ'ল ৰাতিপুৱা হ'লত এয়া ৰাতিপুৱাই শুই উঠিয়ে দেখিছোঁ দেৰগাঁও আইতাকে মানে মোৰ মায়ে চাকি দুগজ জ্বলাই তাইৰ নামত আৰু এয়া আমি ৰেডি হ'লোঁ সকলোখিনি ক'ত গৈ আছোঁ আপোনালোকক জনাই আছোঁ তাৰ আগতে ৰেডি হৈ মেলি আমি কেকটো লৈ ল'লোঁ আৰু কেকটো ক'ৰ পৰা লৈছোঁ ইমান ধুনীয়াকৈ কোনে বনাই দিলে আপোনালোকক পাছত জনাই আছোঁ বাৰু তথাপিতো তাৰে এখন ফটো আপোনালোকক শ্বেয়াৰ কৰিলোঁ এয়া আমাৰ যাত্ৰা আৰম্ভ হ'ল কেক চেক লৈ মেলি যেতিয়া আজৰি হ'লোঁ আমি আমাৰ যাত্ৰা আৰম্ভ কৰিলোঁ এই যাত্ৰাটো খুবেই মধুৰময় ইমান ভাল লাগে সেই জেগাখিনিলৈ গৈ নহয় আপোনালোকক জনাই আছোঁ লাহে লাহে ক'ত গৈছোঁ কি কথা কিন্তু ছোৱালীৰ বাৰ্থডে' বুলি বা উপজা দিন বুলি কোৱাৰ লগে লগে তাই সদায় এটাই কথা কয় মা আমি তালৈ যাম নহয় ন আৰু তাইৰ বাৰ্থডেটো তাই এনেদৰেই পালন কৰি ভাল পায় সেইকাৰণে আমিও চেষ্টা কৰোঁ তাইৰ মুখত হাঁহিটো বিৰিঙাবলৈ শেষত আমি গৈ গৈ তাই সেই গন্তব্যস্থল পালোঁগৈ ক'ত গৈ আছোঁ আপোনালোকক জনাওঁ গুৰুকুল স্কুল তিনিচুকীয়া ডিষ্ট্ৰিক্টত যাৰ যোন যোন আছে সকলোৱে গম পায় গুৰুকুলখন স্কুল যোনখন গুৰুকুল পাৰ হৈয়ে কেশৱ বাহেটী সূৰ্যোদয় শিশু গৃহ বুলি এখন শিশু অনাথ আশ্ৰ মানে আছে তাতে তাই গৈ খুবেই ভাল পায় প্ৰতিবাৰে আমি তাইৰ বাৰ্থডেত তালৈকে যাওঁ আৰু আমাৰ সামৰ্থ অনুযায়ী যিমানখিনি আমি পাৰোঁ তেওঁলোকক দিবলৈ চেষ্টা কৰোঁ আৰু কেকটো কাটি চাহকাপ তাতে খাওঁ বাকী ৰাতি হওক বা দুপৰীয়াৰ সাজৰ কাৰণে যিমানখিনি আমি পাৰোঁ তেওঁলোকৰ কাৰণে আমি দি আহোঁ তাত আৰু ছোৱালীক খুবেই ভাল পায় তাত এনেদৰে তেওঁলোকৰ সেই কণ কণ শিশুখিনিৰ মাজত তাইৰ বাৰ্থডেটো পালন কৰি তাই ইমানেই ভাল পায় তালৈ গ'লে আহিবলৈ ইচ্ছা নকৰে ইমান সুখী হয় তাই কয় মা মোৰ ইয়াত বিৰাটেই ভাল লাগে তেনে যেতিয়াই পাৰোঁ সময় মিলে আমি তালৈ যাবলৈ চেষ্টা কৰোঁ আৰু আপোনালোকক সেই শিশু গৃহখন অলপ হ'লেও দেখাবলৈ চেষ্টা কৰিছোঁ যিহেতু শিশুসকলক দেখুৱাৰ অনুমতি আমাৰ নাই সেইকাৰণে মই তেওঁলোকৰ কোনো ছবি বা তেওঁলোকৰ কোনো ভিডিঅ' কৰা নাই মাথো শিশু গৃহটো ইমান ধুনীয়াকৈ পৰিষ্কাৰ পৰিপাতি ইমান ধুনীয়াকৈ ৰখা হৈছে কণ কণ শিশুসকলে ইমান ধুনীয়া ধুনীয়া ছবি আঁকিছে সেইখিনিহে আপোনালোকৰ মাজলৈ লৈ আহিছোঁ তাত সময়খিনি গ'লে কেনেকৈ পাৰ হয় আমি গমেই इनप অঁ আৰু এটা কথা আপোনালোকক কেকটোৰ কথা ক'ম বুলি কৈছিলোঁ যে দেখিছেনে ইমান ধুনীয়া হৈছে মোৰ আৰু ছোৱালী বিৰাটেই পচ পচন্দ হৈছে পিছে প্ৰতিটো অকেজনতে আমি তাইৰ পৰাই কেক লওঁ মানে মোৰ সখীয়নী তুলিকা তাই বিৰাটেই ধুনীয়া কেক বনায় প্ৰতিটো উৎসৱ পাৰ্বণত হওক কিবা বাৰ্থডে' হওক কিবা আমাৰ এনিভাৰ্চেৰী হওক সকলোতে তাইৰ পৰাই লোৱা হয় বিৰাটেই ধুনীয়া কেক বনায় ঘৰতে বনাই বিৰা চব ফালৰ পৰাই ধুনীয়া হয় কেকটো খাবলৈ হওক দেখিবলৈ হওক আপোনালোকৰ বিশেষ দিনটোত যদি তাইৰ পৰা তেনেধৰণে কেক ল'ম বুলি ভাবিছে ল'ব পাৰে একদম নিশ্চিতভাৱে বিৰাটেই ধুনীয়া আপোনালোকে যদি বিচাৰে কণ্টেক্ট নাম্বাৰটো ডেছক্ৰিপশ্যন বক্সত দিয়া আছে সেইদিনা আমি তাত সিমান সময় কটাই ঘৰলৈ বুলি উভতি আহিলোঁ আৰু ৰাতি ধুনীয়াকৈ এসাঁজ সকলোৱে খালোঁ আৰু আজি মোৰ ভিডিঅ'টো চাই কেনেকুৱা লাগিলে জনাবলৈ কিন্তু একদম নাপাহৰিব আৰু আজি মই এই ভিডিঅ'টোৰ লগত আপোনালোকক দেখাইছোঁ আৰু সাঁচিও ৰাখিছোঁ কেইখনমান তাইৰ জন্মৰ পৰা এতিয়ালৈকে কেইখনমান বিশেষ ফটো যিখিনি তাই আঠ বছৰৰ স্মৃতি হিচাপে সাঁচি ৰাখিছিলোঁ সময় বাগৰি পাৰ হৈ কেনেদৰে কঁহুৱা তোলাৰ দৰে উৰি গৈ ইমান পট পতাপত পাৰ হৈ গমেই নাপাওঁ সৌ সিদিনা আমাৰ কোলাত থকা অকণমানজনী আজি আঠ বছৰীয়া হ'ল আঠটা বছৰ কেনেকৈ পাৰ হ'ল গমেই নাপালোঁ থু থুপুক থপাককৈ খোজ লৈছিলহে আজি তাই ইমান ডাঙৰেই হ'ল তাইক যেন আমি কোলাত ল'ব নোৱাৰা হ'লোঁ সঁচাকৈ সময় পাখি লগা কাৰৰ দৰে উৰি যায় সেই সময়খিনি ধৰি ৰাখিবলৈ আমাৰ ওচৰততো উপায় নাই ফটো বা ভিডিঅ' হওক এনেদৰেই ধৰি ৰাখোঁ আৰু এই ফটো বা ভিডিঅ'খিনি এইকাৰণেই মই সাঁচি ৰাখিছোঁ তাই যাতে ডাঙৰ হৈ চাব পাৰে যে তাইৰ স্মৃতি আমি হয়তো আমাৰ কিছুমান শৈশৱৰ স্মৃতি খুব বেছি কম পৰিমাণেহে চাবলৈ পাওঁ কিন্তু তাই যাতে প্ৰতিটো স্মৃতিয়ে জীপাল হৈ আকৌ জি উঠিব পাৰে সেইকাৰণে এনেদৰে সাঁচি ৰাখিছোঁ প্ৰতিটো স্মৃতি তাই তাই যাতে ডাঙৰ হৈ সকলোখিনি চাব পাৰে তেন্তে আহক এতিয়া তাই সৰু স্মৃতিবিলাক আমি চাওঁ আৰু আপোনালোকে মোৰ আজিৰ ভিডিঅ'টো চাই কেনেকুৱা পালে ভাল লাগিলেনে যদি ভাল লাগিলে লাইক কমেণ্ট শ্বেয়াৰ আৰু ছাবস্ক্ৰাইব কৰিবলৈ একেবাৰে নাপাহৰিব আজিলৈ আহিছোঁ ধন্যবাদ পুনৰ লগ পাম নতুন এটা ভিডিঅ'ৰ সৈতে